টিয়কৰ একমাত্ৰ চিকিৎসাস্থলী টিয়ক এফআৰইউত সংযোগ হ'ব দহখন বিছনাযুক্ত আইচিইউ। ইতিমধ্যে ইয়াৰ বাবে নিবিদা সম্পন্ন হোৱা বুলি জানিবলৈ দিয়ে স্বাস্থ্যমন্ত্ৰীয়ে। 30খন বিছনাযুক্ত টিয়কৰ এফআৰইউখন বৰ্তমান বহু সমস্যাৰে জৰ্জৰিত। বৰষুণ দিলেই অবৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হয়। বৰষুণৰ পানীৰ বাবে প্ৰয়োজনত এক্সৰে মেচিন ব্যৱহাৰ কৰিব নোৱাৰি। এই সমস্যাৰ বিষয়ে স্বাস্থ্যমন্ত্ৰীগৰাকীক সাংবাদিকে অৱগত কৰাত মন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত স্থানীয় বিধায়িকা ৰেণুপমা ৰাজখোৱাই এফআৰইউ বৰষুণৰ পানীৰ পৰা সমস্যাৰ বিষয়ে মন্ত্ৰীগৰাকীক অৱগত কৰাৰ লগতে ইয়াৰ সমাধানৰ বাবে প্ৰাক্কলন প্ৰস্তুত কৰা ইতিমধ্যে বিভাগক জমা দিয়াৰ কথা জানিবলৈ দিয়ে। অলপ দিনৰ ভিতৰতে এই সমস্যা সমাধান কৰাৰ লগতে টিয়ক এফআৰইউত স্থাপন কৰা অক্সিজেন প্লাণ্ট আইচিইউৰ এটা অংশ বুলিও জনায়। আনহাতে কাকজান স্বাস্থ্য কেন্দ্ৰটো মেৰামতিৰ কাম অতি সোনকালে আৰম্ভ হ'ব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। খুব গুৰুত্বপূৰ্ণ সেৱা আগবঢ়াই আছে আৰু যোৰহাট মেডিকেল কলেজৰ পৰা কিছু দূৰত্বত সেই অঞ্চলৰ ৰাইজক সেৱা আগবঢ়াবৰ কাৰণে আমি তাতে অলপ তাক আমাৰ আপডেট কৰি মানে মেৰামতি কৰি লগতে আই চি ইউৰ ক্ষেত্ৰতো কিছু আমি ব্যৱস্থা লৈছোঁ আৰু অতি সোনকালে এইখিনি কৰি দিওঁ। সেইখিনি যাতে ব্যৱহাৰ কৰিব পাৰে সেইকাৰণে আই চি ইউৰ কথাটো ভাবিছোঁ। এই মই যোৱা যিখিনি ব্যৱস্থা মানে গৈছোঁ সেই অঞ্চলবিলাকত মই ঠিক ঠাক কৰিবলৈ দিছোঁ, হয়তো অফিচিয়েল প্ৰচিডিউৰৰ মাজত আছে, হ'ব। অসম আদিত্য, টিয়ক।